হাই এভৰি ওৱান মাই নেমি চুকেনিয়ন এলকাম ইউ টু ই কুহিপাত আজি যোনটোত আমি টপিক ডিছকাছ কৰিম এনে টপিক ইজ অন ইলেক্টৰেল বণ্ড আমি দেখা পাইছোঁ যে ছুপ্ৰিম কোৰ্টে ৰিচেণ্টলি ইলেক্টৰেল বণ্ডক কি বুলি ক'লে আনকনষ্টিটিউচনেল বুলি ক'লে এণ্ড চুপ্ৰিম কোৰ্টে কি কৰিলে উঠাই ল'লে বা ষ্ট্ৰাইক ডাউন কৰি ল'লে ঠিক আছে ষ্ট্ৰাইক ডাউন ইলেক্টৰেল বণ্ড ত' সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট চুপ্ৰিম কোৰ্টে কিয় ইলেক্টৰেল বণ্ডক ষ্ট্ৰাইক ডাউন কৰিবলগীয়া হ'ল ইয়াৰ ইমপ্লিকেশ্যন কি কি আছিলে উই উইল চি ইট উইথ ৰেচপেক্ট টু দ্য একজামিনেশ্যন ত' অলপমান যদি ব্ৰীফ এটা বেকগ্ৰাউণ্ড যদি চাওঁ যে ইলেক্ট্ৰেল বণ্ড মানে কি তাৰ আগতে বণ্ড মানে আমি ইকনমিক্সত পঢ়িছোঁ এটা গভমেণ্ট ছিকিউৰিটি হয় য'ৰ পৰা গভমেণ্টে কি কৰে উইথ দ্য হেল্প অফ বণ্ড গভমেণ্টে পাব্লিকৰ পৰা ফণ্ড ৰেইজ কৰে ঠিক আছে যিকোনো এটা এণ্টিটি হ'ব পাৰে বডি হ'ব পাৰে য'ত নেকি গভৰ্ণমেণ্টে পাব্লিকৰ পৰা পইচা ৰেইজ কৰে এতিয়া এনেই ৰেইজ কৰে নেকি ন এনেই ৰেইজ নকৰে ছাপ'জ ফৰ এক্সাম্পল এটা গভমেণ্টে পাব্লিকক বনটো নাইণ্টি ফাইভ ৰুপিজত বিকি দিলে আফটাৰ দ্য চাৰ্টেইন পিৰিয়ড অফ টাইম পাব্লিকে সেই বনখন এখন ইনষ্ট্ৰুমেণ্ট হয় এনেকুৱা কাইণ্ড অফ সেই বনখন কি কৰাব পাৰে ডিপজিট কৰাব পাৰে দেন কি হৈ যায় বনখনৰ ভেলু হৈ যায় হাণ্ড্ৰেড ৰুপিজ মানে মই যদি আজি এখন বন কিনো নাইণ্টি ফাইভ ৰুপিজত মই ঘূৰাই পাম হাণ্ড্ৰেড ৰুপিজ মানে মোৰ পাঁচ টকা এটা লাভ হ'ল ঠিক আছে এতিয়া যিহেতু ইলেক্টৰল বণ্ড মানে কি হয় ইলেকশ্যনছৰ লগত জড়িত হৈ আছে ৱৰ্ল্ডটোতে আমি গম পাইছোঁ ত' ইলেকশ্যনছৰ টাইমত আমি পলিটিকেল পাৰ্টিজক কি কৰিব পাৰিছিলোঁ ড'নেশ্যনছ পঠাব পাৰিছিলোঁ এতিয়া এই বস্তুটোকে এই প্ৰক্ৰিয়াটোকে কি কৈছে ছুপ্ৰিম ক'ৰ্টে কি বুলি কৈছে আনকনষ্টিটিউচন বুলি কৈছে ঠিক আছে সেইটো আমি চাম অল ৰাইট কামিং টু নেক্সট পইণ্ট ইলেক্ট্ৰৰেল বণ্ড ইণ্ট্ৰডিউছ কেতিয়া কৰা হৈছিল টু থাউজেণ্ড চেভেণ্টিনত ইমপ্লিমেণ্টেশ্যন ইয়েৰটো হৈছে টু থাউজেণ্ড এইটিন এণ্ড ইট ৱাজ ইমপ্লিমেণ্টেড এজ এ ফাইনেন্স বিল পে'বল টু বিয়েৰ অন ডিমাণ্ড মানে চাপ'জ আজি মই এতিয়া পলিটিকেল পাৰ্টি এটাক যদি মই ইলেক্ট্ৰেল বণ্ডৰ দ্বাৰা যদি ড'নেশ্যন কৰিব যাওঁ মই যাব লাগিব এছ বি আইৰ ওচৰত বিকজ এছ বি আই ইজ দ্য অ'নলি বৰ্ডিটেড ইছ ইলেক্ট্ৰেল বণ্ড এছ বি আইৰ পৰা মই ইলেক্ট্ৰেল বণ্ড কিনিম বন্ড দেখিবলৈ হৈছে কমপ্লিটলি অফ দিছ কাইণ্ড না মোৰ ইয়াত নাম থাকিব না পলিটিকেল পাৰ্টিটোৰ নাম থাকিব যাক মই ড'নেট কৰিম মই এছ বি আইৰ পৰা মই কোনোবা এটা ডিনমিনেশ্যনৰ ঠিক আছে এহেজাৰ এক লাখ দহ কৰৰ ঠিক আছে এনেকুৱা এটা ডিন'মিনেশ্যনৰ মই ইলেক্ট্ৰেল বন কিনিলোঁ ইলেক্ট্ৰৰেল বন কিনাৰ পাছত মই ভাল লগা পলিটিকেল পাৰ্টিটোক কি কৰিলোঁ বন জমা দিলোঁ এতিয়া সেই পলিটিকেল পাৰ্টিটোৱে বেংকলৈ গৈ এণ্ড কেছ কৰাব পাৰে ঠিক আছে সেইটোৱে কৈছে অন ডিমাণ্ড পলিটিকেল পাৰ্টিটোৱে পইচাটো ল'ব পাৰে বাট দ্য থিং ইজ ভেলিডিটিটো হৈছে ফিফটিন ডেইজ ডেট অফ ইছ্যু এণ্ড ডেট অফ উইড্ৰেল যেতিয়া পইচাটো উলিয়াব তাৰ গেপটো হ'ব লাগিব ফিফটিন ডেইজ নট ম'ৰ দেন দেট আদাৰৱাইজ ইনভেলিড হৈ যাব বনখন ঠিক আছে এতিয়া বনখন কি হৈছে ডিজিটেলী বা উইথ দ্য হেল্প অফ চেক্স আমি কিনিব পাৰোঁ এণ্ড পলিটিকেল পাৰ্টীয়ে এণ্ড কেছ যেতিয়া কৰিব পইচাটো যেতিয়া বেংক একাউণ্টৰ পৰা উলিয়াব ঠিক আছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক পইচা কিমান আহিলে কোনে দিছে সেইটো নালাগে বাট পইচা কিমান জমা হ'ল সেই ফাণ্ডছখিনিৰ তথ্য ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াক দিব লাগিব ঠিক আছে ছ' দিছ ৱাজ জাষ্ট অলপমান জিষ্ট ঠিক আছে অলপমান ফিচাৰ্ছ ইলেক্ট্ৰেল বন্ডছৰ ওপৰত এতিয়া হু কেন পাৰ্চেছ বন বন্ড কোনে পাৰ্চেছ কৰিব পাৰিছিল ইণ্ডিভিজুৱেল পাৰ্চন ফেমিলি ঠিক আছে কম্পেনী ফৰ্ম এছ'চিয়েচন অফ পাৰ্চন দুই তিনিজন মানুহে মিলি বা কিছুমান এজেঞ্চিও পাৰিছিল এতিয়া ছুপ্ৰিম কোৰ্টে পাঁচটা টাইপৰ ডিন'মিনেশ্যনছত বণ্ড ইলেক্ট্ৰেল বণ্ড ইছ্যু কৰাইছিল থাউজেণ্ড টেন থাউজেণ্ড ওৱান লেখ টেন লেখ ইন ওৱান খেৰ ঠিক আছে নেক্সট আমি দেখা পাইছোঁ অলপমান এটা কেচ ষ্টাডি কৰা হৈছিল তাতে দেখা গৈছে যে বি জে পি মানে এতিয়া যোনটো ৰুলিং পাৰ্টীয়ে কি কৰে বণ্ড বণ্ডৰ ৰিলেটেড ডনেশ্যনছ বেছি ৰিচিভ কৰে এতিয়া বিজেপিয়ে দেখা গৈছে উইডিন দিছ টাইম ফ্ৰেম ফাইভ থাউজেণ্ড প্লাছ কি কৰিছে ফাইভ থাউজেণ্ড ক্ৰৰ্ছ ঠিক আছে ড'নেশ্যনছ ঠিক আছে ৰিচিভ কৰিছে মানে আমি এইটো বুজিব পাৰিছোঁ যে যোনটো ৰুলিং পাৰ্টি সেই পাৰ্টিটোৱে ইলেক্ট্ৰেল বণ্ডছৰ দ্বাৰা ড'নেশ্যনছ বেছিকৈ ৰিচিভ কৰে নেক্সট হু ইজ এলিজিবল ঠিক আছে হু ইজ এলিজিবল মানে কোনকেইটা পলিটিকেল পাৰ্টিয়ে এলিজিবল টু একচেপ্ট হোৱাট ড'নেশ্যনছ এতিয়া পলিটিকেল পাৰ্টি ৰেজিষ্টাৰ্ড আণ্ডাৰ ছেকশ্যন টুৱেণ্টি নাইন এ Of the representation of the people act 1951. Not under these, the political party register said that political party can avail the services of an electoral bond. At a political party, is the at least one percent votes receive Koresil in the last general election. That political party is eligible. Next, Ministry of Finance 2018. Not. ইলেক্ট্ৰেল বন্ডছৰ পজিটিভ ইমপ্লিকেশ্যন কি কি হ'ব পাৰে তাৰ ওপৰত এটা প'ষ্ট কৰা গৈছিল ঠিক আছে জনাইছিল মানুহক কি কৈছিল মিনিষ্ট্ৰি অফ ফাইনেন্সে কৈছিল যে বণ্ডে কি আনিব ট্ৰান্সপেৰেঞ্চি আনিব বণ্ডে কি কৰিব যোনবোৰ মানুহে আজি ছাপ'জ মই যদি মোৰ ভাল লগা পাৰ্টিটোক যদি মই ড'নেট কৰিছোঁ ঠিক আছে মোৰ আইডেণ্টিটিটো হিডেন ৰাখিব ঠিক আছে চ' কিমান পইচা গৈছে কিমান পইচা আহিছে অলপমান কি থাকিব যিহেতু পলিটিকেল পাৰ্টিটোৱে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক জনাব লাগিব অলপ ট্ৰাঞ্চপাৰেঞ্চি থাকিব ঠিক আছে কেচ ছিষ্টেমটো আঁতৰাই দিছোঁ বিকজ ডিজিটেলি বা উইথ দ্য হেল্প অফ চেক বন্ড ইছ্যু হৈছিল চ' অলপমান ব্লেক মানি কাৰ্ভ কৰিবলৈ সুবিধা হ'ব এনেকৈ কৈছিল মিনিষ্ট্ৰি অফ ফাইনেন্সে এণ্ড ভেলিডিটি পিৰিয়ড টু ফিফটিন ডেইজ ঠিক আছে ফিফটিন ডেইজ টাইম ফ্ৰেমটো বহুত কম ৰখা হৈছিল দেন ইছ্যুজ কি আহি গ'ল প্ৰব্লেমটো ক'ত আহিল তেন্তে প্ৰব্লেমটো আহিল যে ভাইলেশ্যন অফ ৰাইট টু ইনফৰ্মেশ্যন আণ্ডাৰ আৰ্টিকেল নাইণ্টিন ক্ল'জ ওৱান চাব ক্লজ এ মানে আজি মোৰ যিহেতু আইডেণ্টিটিটো হিডিন আছে এইটো এটা প্ৰব্লেম ক্ৰিয়েট কৰিব বিক'জ আজি মই যোনটো পলিটিকেল পাৰ্টিক ভোট দিম মোৰ জনাটো দৰকাৰ যে কোনে কাক কিমান ড'নেশ্যন দিছে বিকজ তাত ইনফ্লুৱেঞ্চ যদি হৈ যায় কোনোবা এটা কৰ্পৰেটৰ যদি ইনফ্লুৱেঞ্চ আহি যায় মই যদি গমেই নাপাওঁ মোৰ পলিটিকেল পাৰ্টিটোৰ বিষয়ে এইটো জেদ জনাৰ মোৰ অধিকাৰ আছে ত' সেই ৰাইটটো ভাইলেট কৰা হৈছে ঠিক আছে বিকজ মোৰ আইডেণ্টিটি হিডেন ৰখা হৈছে প্ৰিন্সিপল অফ এননমিটিট ডাজ ন এপ্লাই এতিয়া যদিও মোৰ আইডেণ্টিটিটো হিডেন আছে এতিয়া এছ বি আইটোতো মোৰ কথা চব গম পায় বিকজ মইতো এছ বি আইতে গৈ পেলাই বস্তুটো বন্ধ কিনিছোঁ এতিয়া চেণ্ট্ৰেল গভমেণ্টে যদি এছ বি আই কয় চিক্ৰেটলি যে মোক ডিটেইলছ লাগে কোনে কিমান কাক পঠাইছে এছ বি আই কি কৰিব বাধ্য হৈ যাব ডিটেইলছ দিবলৈ ঠিক আছে এতিয়া প্ৰব্লেমটো ক'ত আহি পৰে থ্ৰেট আহিব পাৰে যদি মই পলিটিকেল পাৰ্টি এ কি কৰিছিলোঁ ডনেট কৰিছিলোঁ এণ্ড পলিটিকেল পাৰ্টি এ নিজিকিলে জিকিলে পলিটিকেল পাৰ্টি বি এতিয়া পলিটিকেল পাৰ্টি বি হাতত গোটেইখিনি তথ্য আহি পৰিলে সেই পলিটিকেল পাৰ্টি বিয়ে মোৰ পৰা ৰিভেঞ্জ ল'ব পাৰে ঠিক আছে হ'ব পাৰে এনেকুৱা তো ইয়াতে অলপমান প্ৰব্লেম আহি যায় তাৰপিছত ক্ৰনিক কেপিটেলিজিম কুইট প্ৰানে কি হয় এতিয়া মই এটা কপৰেট মই এন এ বিজনেছ পাৰ্চন মই পলিটিকেল পাৰ্টিক ড'নেট কৰি দিলোঁ হাণ্ড্ৰেড ক্ৰাৰ্ছ মই এনেই ড'নেট কৰিম নেকি ফৰ এক্সাম্পল মই হাণ্ড্ৰেড ক্ৰ ড'নেট কৰিছোঁ মই মোৰ কিবা লাভ হ'বৰ কাৰণে কৰিছোঁ মই কিছুমান তেওঁলোকৰ পৰা আশা কৰিম যে মোৰ প্ৰজেক্টছ কিছুমান এপ্ৰুভ কৰক ৰাইট অলপমান ইনফ্লুৱেঞ্চ আহি যাব পাৰে পলিটিকেল পাৰ্টিৰ ওপৰত বা গভমেণ্টৰ ওপৰত এইটো ইম্প ইছু হৈ গ'ল তাৰপিছত লুপ হ'ল্ডছ লুপ হলছ লুপ হলছ ইন ড'নেশ্বন লিমিটছ হম কৰ্পৰেট বডিজ আগতে কি হৈছিল আণ্ডাৰ কম্পেনীজ এক্ট অফ টু থাউজেণ্ড থাৰ্টিন যোনটো কোম্পেনীৰ নেট প্ৰফিট নেট প্ৰফিটৰ ছেভেন পইণ্ট ফাইভ পাৰ্চেণ্টহে ড'নেট কৰিব পাৰিছিল এইটো এটা লিমিট কৰা আছিল বাট পাছত ক'লে যে নাও ইউ কেন ড'নেট এনি এমাউণ্ট অফ মানি ইউ ৱান্ট চ' এই বস্তুটো ৰিমুভ কৰি দিয়া হৈছিল ঠিক আছে চ' সেইটোৱে এটা কুৱেশ্যন মাৰ্ক আনে কিয় আনে বিকজ যদি বেছিকৈ ড'নেট কৰিব পাৰে সেই বিজনেছ

কি কৰিব পাৰে ফণ্ডিং কৰাব পাৰে ইন দ্য ফৰ্ম অফ কাইণ্ড মানে ছাৰ্ভিচেছ প্ৰভাইড কৰাব পাৰে যে অলপমান এক'মডেশ্যন দি দিলে বা ট্ৰেন্সপৰ্টেশ্যনৰ কষ্ট দি দিলে বা এটা ইলেকশ্যনৰ টাইমত বহুত পইচা খৰচ হয় অলপমান কিবা এটা পাৰ্চেণ্টেজ দিলে চ' ইন দিছ ৱে ষ্টেট ষ্টেট ফাণ্ডিং কেন কমিট টু প্লে' দিছ ৱাজ চেট বাই ইন্দ্ৰজিৎ গুপ্তা কমিটি ডেন আমাক কোৱা হৈছিল যে নেশ্যনেল ইলেক্টৰেল ফাণ্ড এটা ক্ৰিয়েট কৰিব পাৰে ঠিক আছে য'ত নেকি উইথ ৰেচপেক্ট টু দ্য প্ৰপ'ৰ্চন অফ ভোটছ ৰিচিভ বাই ওৱান পলিটিকেল পাৰ্টি নেশ্যনেল কি হ'ব পাৰে ফণ্ডটোৱে ড'নেট কৰিব পাৰে যে কোনটো পাৰ্টিয়ে বেছি ভোটছ পাইছে উইথ ৰেচপেক্ট টু ভোটাৰ পাৰ্চেণ্টেজ আমি এটা নেশ্যনেল ফণ্ড ক্ৰিয়েট কৰি পাব্লিকৰ পৰা পইচা লৈ আমি তেনেকৈ এলট কৰিব পাৰোঁ ঠিক আছে তেতিয়া আইডেণ্টিটিও উইডিন থাকিল ট্ৰেন্সপেৰেঞ্চিও থাকিল দেন আমাৰ কি হৈ যায় কেপিং অফ এননিমাছ ডনেশ্যন ল' কমিশ্যনৰ ৰিপৰ্ট এটা আহিলে তাত ক'লে যে আমি কি কৰিব লাগে কেপিং কৰিব লাগে মানে লিমিট আনিব লাগে লিমিট কেনেকৈ আনিব পাৰোঁ আমি এইটো আমি এটা লিমিট কৰি দিব পাৰোঁ এটা বান্ধি দিব পাৰোঁ যে এটা পলিটিকেল পাৰ্টীয়ে যিমানটো ফাণ্ডিং ৰিচিভ কৰে তাৰ টুৱেণ্টি পাৰ্চেণ্টছত টুৱেণ্টি পাৰ্চেণ্টতকৈ বেছি কোনেও যাতে ফাণ্ডিং কৰিব নোৱাৰে বা টুৱেণ্টি কাৰ্চতকৈ কি হ'ব পাৰে ফাণ্ডিং কৰিব নোৱাৰা কৰি দিব লাগে ঠিক আছে চ' এনেকুৱা এব্লিকেশ্যনছ কিছুমান অনা হ'লে সুবিধাজনক হ'লহেঁতেন এইটো কৈছে ল' কমিশ্যনৰ এটা ৰিপৰ্টৰ দ্বাৰা ঠিক আছে এতিয়া কমপ্লিট বেন হ'ব লাগে কেছ ড'নেশ্যন যদিও ডিজিটেলী বা আমাৰ দেখা পাইছিলোঁ যে উইথ দ্য হেল্প অফ চেক্স ইলেক্ট্ৰেল বণ্ডছ ৰিলিজ হয় বাট যিমান সৰু ডিনমিনেশ্যনৰ যিমানবোৰ পইচা ন লেচ দেন টু থাউজেণ্ড ৰুপিজ কি হৈছে ৰেজিষ্টাৰ হোৱা নাছিল বা কেচ হিচাপে ড'নেশ্যনছ গৈ আছিল ত' সেইটো কমপ্লিট বেন হ'ব লাগে ঠিক আছে ট'টেল এটকাও যদি আমি দিওঁ সেইটো কমপ্লিট আমি ডিজিটেলী কৰিব পাৰিব লাগে চ' দিছ ৱাজ ওৱান অফ দ্য চাজেচনছ বা ৰিফৰ্মছ বা ৱে ফৰৱাৰ্ড এতিয়া কনক্লুজনত আমি কি ক'ব পাৰোঁ কনক্লুজনত আমি ক'ব পাৰোঁ যে ছুপ্ৰিম ক'ৰ্টৰ যোনটো ডিচিশ্যন ল'লে টু ষ্ট্ৰাইক ডাউন দ্য ইলেক্ট্ৰেল বণ্ড ডেট ৱাজ কমেণ্ডেবল কিয় বিকজ এইটোৱে এইটো দেখায় যে চুপ্ৰিপেচি অফ দ্য কনষ্টিটিউচনটো প্ৰুভ কৰে যে আমাৰ কনষ্টিটিউচন চুপ্ৰিম কনষ্টিটিউচনক ভাইলেট কৰি আমি যিকোনো কাম কৰিব নোৱাৰোঁ আমাৰ ডেম'ক্ৰেছি ইজ ইম্পৰ্টেণ্ট ফৰ আছ ঠিক আছে দেন যোনটো জাজমেণ্ট আমাৰ চুপ্ৰিম ক'ৰ্টৰ দ্বাৰা আমি দেখা পালোঁ ডেট জাজমেণ্ট আপ হোল্ডছ দ্য কনষ্টিটিউচনেল ৰাইটছ এণ্ড ভেলিউজ অফ দ্য চিটিজেনছ আল্টিমেটলি চিটিজেনছক যদি চিটিজেন চেটিছফাই নহয় তেতিয়াহ'লে কি লাভ হ'ব চিটিজেনছৰ চেটিছফেকশ্য়নটো অটম'ষ্ট ইম্পৰ্টেণ্ট চিটিজেনছক ট্ৰান্সপেৰেঞ্চি একাউণ্টেবিলিটি দৰকাৰ এণ্ড ইলেক্ট্ৰেল বন্ড যে সেইটো প্ৰভাইড কৰিব পৰা নাছিল ঠিক আছে সেইটো কাৰণে এই জাজমেণ্টটো কি কৰা হ'ল ষ্ট্ৰাইক ডাউন কৰা হ'ল উইথ দ্য হেল্প অফ দ্য জাজমেণ্ট দ্য ডিচিজন উইল বুষ্ট ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি এণ্ড উইল কৰ মানে ৰিডিউচ কৰিব কি ৰিডিউচ কৰিব কপ'ৰেট ইনফ্লুৱেঞ্চ ইন পলিটিক্স চ' উইথ দ্য হেল্প অফ দিছ ডিচিজন কৰ্প'ৰেটৰ ইনফ্লুৱেঞ্চ কমি যাব ঠিক আছে কোনো এটা বিজনেছ বডিয়ে এতিয়া পলিটিকেল পাৰ্টিৰ ওপৰত কি কৰিব নোৱাৰিব ডিচিজনছ বা পাৱাৰ ইম্প'জ কৰাব নোৱাৰিব যে মই ইমান পইচা দিছোঁ মোৰ ফেভৰেট কামটো হ'ব হ'বই লাগিব এনেকুৱা কিছুমান ইমপ্লিকেশ্যন বা প্ৰেছাৰ দিব নোৱাৰিব ঠিক আছে চ' দিছ ৱাজ অল এবাউট দ্য অ'ভাৰ অল এট আ ভিউ যে অলপমান আইডিয়া যে ইলেক্ট্ৰেল বন্ধ কি হয় বা সুপ্ৰিম ক'ৰ্টে কিয় আনকনষ্টিটিউচনেল বুলি ক'লে আই হোপ ডেট ইউ গট টু ন' ইউ গট এন এৱেৰনেছ অন দিছ টপিক এণ্ড লেট টু ন' ডেট কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা পালে নাই এণ্ড কোনকেইটা টপিক চবত আপোনালোকে বিচাৰে অলপমান ডিচকাশ্যন লেটেষ্ট ন' উইল বি হেপী টু হিয়াৰ দেট ফ্ৰম ইউ এণ্ড থেংক ইউ ফৰ ৱাটিং দ্য ভিডিঅ'